আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ উৎপল শিৱমৰ কথাৰে আই কইনা সজালি কিয়। আই অনাকাংক্ষিত অপ্ৰস্তুত পৰত কইনাৰ সাজ মেৰিয়াই কিয় আধাতে সামৰিবলৈ দিলি সপোনবোৰ মোৰ শৈশৱৰ পৰা যিবোৰ আছিলি দেখুৱাই। নকলেও বুজিছিলি শৈশৱতে মোৰ মনৰ কথা, কিন্তু আজি হাজাৰ বিনতিও মনাব নোৱাৰিলে তোক। নুশুনিলি মোৰ মনৰ বেথা, পিতায়েও নুবুজা হ'ল মোক, নুবুজা হ'ল পৰিজন চুবুৰীয়াই। মই কি এনে দুখ কৰিলোঁ আই, বিবাহৰ সাজ পিন্ধাবলৈ যে উঠি পৰি লাগিলি সবাই। খাই ঢুকুৱালোঁ নেকি ভঁৰালৰ ধান, কেনেবাকৈ ভাঙিলোঁ নেকি তহঁতৰ মান। কি কৰিলোঁ মই মোক কচোন আই, কিয় হ'লনো মোৰ অক্ষমনীয় দায়। গাভৰু হোৱাটো কি মোৰ অপৰাধ, নে মই হৈ পৰিলোঁ তহঁতৰ বাবে বোজা। কিয় সপোনৰ বেহাখন মোৰ আধাতে সামৰিব খুজি চাবলৈ খুজিলি মই কইনা সজা। কিমান কল্পনা, কিমান নিজৰ প্ৰতি দায়বদ্ধতা আৰ্জিব খুজিছিলোঁ স্বাধীন স্বাৱলম্বিতা। এয়াই নেকি ভুল হ'ল মোৰ, চুবুৰীয়াৰ কথাৰ পাকত যে বান্ধ খালি তই। পিতাইৰো দুচকুত দেখোঁ দুৰ্ভাৱনা মই, চাচোন আই দুচকুৰে অহৰহ মোৰ অশ্ৰু বয়। মনত নপৰেনে সৌ সিদিনাহে আছিলোঁ কণমানি, ডাঙৰ হৈছিলোঁ পিতাই বুকুচাত উমলি। ভৰি দিলোঁ কি নিদিলোঁ মাটিত বিবাহৰ বাবে যি উত্ৰাৱল হলি। মই নহ'লে জানো থাকিব পাৰিবি আই, পিতাইৰো জানো নুঠিব বিচ্ছেদৰ জ্বৰ। কিয় তেনে আজি মোক আঁতৰাবলৈ ব্যাকুল, কিয় কৰিলি মোক বুকুৰ পৰ। বিবাহ অলংঘনীয় সামাজিক প্ৰথা, বিবাহ দিয়াটো তহঁতৰ দায়বদ্ধতা। সকলো বুজো মই, কিন্তু এবাৰ যদি সুধিলিহেঁতেন মোৰ মনৰ বাসনা, এবাৰ ক'বলৈও নিদিলি মোক সপোন সামৰাৰ যাতনা। আই অকালতে মোক কিয় কইনা সজালি, শৈশৱৰ পৰা দেখা সোণালী সপোনবোৰ সবেই মিলি কিয় গছকি ভাঙিলি। দায়বদ্ধতা, শংকা আৰু চুবুৰীয়াৰ হেঁচাত মোক তই বলিৰ পাঠা সজালি আই, মিছাই মোক বলিৰ পাঠা সজালি তই। ভঙা সপোনে মোৰ ভৰি ফুটাব, বুকু চুচিব, কেনেকৈ জীয়াই থাকিম মই, ক আই কেনেকৈ জীয়াই থাকিম মই।